নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাইছোঁ যে পেডাগজি অফ এনভাইৰনমেণ্টেল ষ্টাডিজৰ যিটো প্ৰেক্টিকাম আছে, এই প্ৰেক্টিকামত আপোনালোকে কিদৰে লিখিব এই বিষয়ে মই আলোচনা কৰিবলৈ গৈছোঁ। যদি মোৰ চেনেলটোলৈ কোনোবাই নতুন ভিজিট কৰিছে তেন্তে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰি ৰাখিব, যাতে মই নতুন ভিডিঅ' যেতিয়া আপলোড কৰিম তেতিয়া আপোনালোকে যাতে সেই ভিডিঅ'টো উপলব্ধ কৰিব পাৰে। এতিয়া মই দেখুৱাইছোঁ আপোনালোকে যিটো ইয়াতে চাই আছে, এইটো প্ৰেক্টিকামত কি আছে যে প্ৰথমটো দি আছে যিটো যে কালেকশ্যন অফ লোকেল ৰিচোৰ্চেছ কম্পালচৰি টু অল। এইটো প্ৰথমত চবৰ কাৰণে কম্পালচৰি হয়। এইটো কি কৰে যে আপোনাৰ যিটো গাঁৱত যিটো লোকেল ৰিচোৰ্চ আছে, যেনেকুৱা বাঁহেৰে কি বস্তু বনোৱা যায়, সেইবিলাক বস্তু আপোনালোকে বনাব লাগিব আৰু সেই বিষয়ে এটা পেজত এছাইনমেণ্ট আকাৰত এটা লিখিব লাগিব যে এইটোত কি এই ধৰি লোৱা এটা বাঁহেৰে এটা চালনী এটা বনোৱা হৈছে। এই চালনীত কেনেকৈ বনাইছে, কি কৰে মানুহে, চালনীৰ জৰিয়তে কি কৰা হয়, এইবিলাক বস্তু লিখিব পাৰিব। তাৰপিছত এটা দি আছে প্ৰজেক্ট ৱৰ্ক অন এনভাইৰনমেণ্টেল ইছ্যুজ। এইটো কৰিব লাগিব ইন গ্ৰুপছত, মানে গ্ৰুপৰ জৰিয়তে কৰিব লাগিব। মানে পৰিৱেশৰ ওপৰত যিকোনো এটা কাম কৰিলেই হ'ল। ধৰি লওক এটা স্কুলত গৈ এটা গছ ৰুই সেই গছটো ৰক্ষণাবেক্ষণ কৰি ভালকৈ বেৰ দি ৰক্ষণাবেক্ষণ কৰি ভালকৈ ৰুই দিয়াৰ পিছত এটা ফটো ক্লিক কৰি সেই ফটোটো এছাইনমেণ্টত লগাই দি বাছ সেই বিষয়ে লিখিব। তাৰপিছত দিয়া আছে, তাৰপিছত যিকোনো তিনিটা লিখিব লাগে নহয়। তাৰপিছত মই লিখিছোঁ এইটো গ্ৰীণ স্কুল আইডিয়া টু মেক দ্য পিপল টু দ্য স্কুল এনভাইৰনমেণ্ট ইক' ফ্ৰেণ্ডলি। ইয়াৰ ওপৰত মই লিখিছোঁ